চিলা। সৰুতে ময়ে আছিলো এখন চিলা, লৈ ফুৰিছিলো ধূলি। টোপনি, ভাত খোৱা, স্কুল, মাছ মাৰিবলৈ পানীত নমা আৰু ধৰিবলৈ স্থিৰ হোৱাৰ পৰত দুহাতত উঠি আহিছিল তেজ। মূৰৰ ওপৰত যি আছিল ধুমুহা। হঠাৎ নমা বৰষুণ জাকলৈ ভয় আছিল। মনৰ নিজান গছজোপাত ডাল ভৰি ওলমি আছিল জুই। বৃত্ত এটাৰ জোখাৰে চেৰেকী পাকত ঘূৰি আছিল নীৰৱ দুপৰীয়াটো। চাহ পোহৰৰ চাহ, চাহ পোহৰৰ দৌৰ। দিন ৰাতিৰ কটাকটিত ক্ষীণ হৈ আহিছিল বুকু, আন্ধাৰ হৈ আহিছিল পোহৰ। এচিকুট ধূলি, নাঙত শিশুবোৰৰ উশাহত ইয়েই দিক নিৰ্ণায়ক বিশুদ্ধ অক্সিজেন। ফিৰফিৰিয়া আবেলিৰ সৰমৰণি, নীলা হৈ ভাহি উঠা সপোন। বুৰঞ্জীৰ আদিম সুৰ দেখিছিলো পূব, পশ্চিম, উত্তৰ, দক্ষিণ, আকাশৰ কেইবাখন মুখ। এই মুখ বতাহীন নাও, এই মুখ ফুটাহীন ডাও। কথাবোৰ যদিও পশ্চিমত শেষ হ'ল, ৰিপ ৰিপ নাচনত এতিয়াও হাউলি থাকে বাঁহনিৰ বা মেঘৰ ৰং। ফুটা বিচ্ছিন্ন ধূলিৰ ঘৰ। ধন্যবাদ।